আচ্ছা গুৱাহাটীলৈ গাড়ী পোৱা যাব নেকি? ঘাটলৈ যাবলৈ এখন গাড়ী নাই, এই সোপালৈ কেনেকৈ যাওঁ এতিয়া কোৱাচোন। এই দাদা মোৰ লগত আহক না আপুনি, মই ডাইৰেক্ট গুৱাহাটীক লৈ যাম আপোনাক। মই মানে গাড়ী পোৱা নাই, গুৱাহাটীত যাব লাগিছিল, যাব নেকি? অ আহক আহক আহক। এই বৰ পেকপেকাই থাকাও তুমি। কোনোবাই উৰুৱাই দিয়া চিগাৰেটৰ ধোঁৱাত মই মেহ কাকো, কোনোবাই পেলাই দিয়া কাগজৰ টুকুৰাত মই সপোন দেখো। জিতু গাড়ী খোৱা, গাড়ী খোৱা, গাড়ী খোৱা, আকৌ উভতি যাব লাগিব, গাড়ী খোৱা তুমি। ভাললগা ভালপোৱা যদি বিচৰা হয় নিজৰ মানুহখিনিৰ মাজতেই থাকে, কেৱল সম্বন্ধবোৰ আমি ধৰি ৰাখিব জানিব লাগে। কাৰ লগত কেনেকৈ সেইটো সময়ে শিকায়। সময় আপোনাৰো মোৰো। আজি আমি ক'ত যাম?